জ্ঞান পাণ্ডা নামৰ এপটো ডাউনলোড কৰক আৰু তাক তাতে পঢ়িবলৈ দিয়ক। জ্ঞান পাণ্ডা হয়। জ্ঞান পাণ্ডা হৈছে অসম চৰকাৰৰ অন্তৰ্গত আসাম ষ্টাৰ্টআপৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত মোবাইল এপ, য'ত পাব ক্লাছ 9 আৰু 10ৰ ছাত্ৰ-ছাত্ৰীৰ বাবে প্ৰি ৰেকৰ্ডেড ভিডিঅ' পাঠদান, নোটছ, প্ৰশ্ন উত্তৰ, লাইভ টেষ্ট, 24/7 ডাউট ক্লিয়াৰিং আৰু বহুতো সুবিধা। হয় নেকি? কিন্তু আমাৰ ইয়াক অসমীয়া মাধ্যমৰ হে বৰমা, জ্ঞান পাণ্ডাত অসমীয়া আৰু ইংৰাজী দুইটা মাধ্যমে আছে। মই এবাৰ জ্ঞান পাণ্ডাত পঢ়ি ক্লাছত ফাৰ্ষ্ট হৈছো। এতিয়াই ডাউনলোড কৰ জ্ঞান পাণ্ডা এপ।